প্ৰিয় বন্ধু বান্ধৱীসকল পোনপ্ৰথমে মই নমস্কাৰ গ্ৰহণ কৰিব। আজি বহু দিনৰ মূৰত এটা ভিডিঅ' লৈ আহিছোঁ। আপোনালোকে ওপৰত দেখিছে দুপাহি কপৌ ফুল পাতৰে সৈতে জাপিত লগাই থোৱা আছে। আপোনালোকৰ কেনেকুৱা লাগিছে? নিশ্চয় সঁচাই লাগিছে। কিন্তু মই এই দুইপাহি কপৌ ফুল মই নিজ হাতেৰে বনাইছোঁ আৰু এই পাতকেইটাও A4 কাগজৰে বনাই তাত ৰং কৰি দিছোঁ। গতিকে আপোনালোকক দেখুৱাবলৈ লৈছোঁ মই কেনেকৈ কপৌ ফুল পাহ বনালোঁ। এয়া মই কাগজৰে বনোৱা নাই, কিন্তু অৰ্গেনিক কাপোৰেৰে বনাইছোঁ। এই অৰ্গেনিক কাপোৰটো কিন্তু মোৰ কিনা হ'ল। এতিয়া এই প্ৰিণ্টটো পোৱা যায় নে মই নাজানো। তাত দেখিছে বগাত অকণমান ক্ৰীম কালাৰ, বগা নহয়, তাৰ ওপৰত ভায়লেট ষ্ট্ৰিপ আছে। গতিকে কপৌ ফুল পাহি অট'মেটিকেলি ইয়াৰ কালাৰটো ধুনীয়া হৈ যায়। আৰু দেখিছে এয়া হ'ল কপৌ ফুলৰ পাহ আগতে মই বনাইছিলোঁ, সেইকাৰণে কাটি থোৱা আছে। এতিয়া এই পাহিটো কেনেকৈ বনাম সেইখিনি আপোনাক দেখুৱাবলৈ লৈছোঁ। প্ৰথমতে যিকোনো আপোনাৰ কাৰ্ডবৰ্ডৰ ল'ব পাৰে। মই ধূপৰ পেকেট আছিলে, মই আচলতে ধূপৰ পেকেট পেলাই নিদিওঁ, সেইবিলাক ৰাখি থওঁ। এতিয়া এই ধূপৰ পেকেটতে কাটি পেলাই মই প্ৰথমতে 4.5 চেণ্টিমিটাৰকৈ মই কেইটামান পাহি কাটি লওঁ। দুয়োফালে স্কুৱেৰ হ'ব। আচলতে কপৌ ফুল পাহি যিটো শ্বেপত, তেনেকৈ মই 3টা শ্বেপত কাটি ল'ম। এয়া একেবাৰে সৰুটো হ'ল যিটো তলত থাকে, সেইটো হ'ল 3 চেণ্টিমিটাৰ। দুয়োফালে স্কুৱেৰ হিচাপে 3 চেণ্টিমিটাৰ হ'ব। তাৰপিছত 4 চেণ্টিমিটাৰ দুয়োফালে স্কুৱেৰ শ্বেপত মই কাটি লৈছোঁ কাগজটো। তাৰপিছত এতিয়া এই অৰ্গেনিক কাপোৰখনত মই বনাম। এয়া দেখিছে প্ৰথমতে সৰু পৰা ডাঙৰলৈ যাব আৰু একেবাৰে মাজত ডাঙৰ হ'ব 4.5 চেণ্টিমিটাৰ, তাৰপিছত আকৌ তললৈ সৰু হৈ আহিব। এই পাহি দেখিছে তলৰ পৰা ডাঙৰ হৈ আকৌ ওপৰলৈ সৰু হৈ গৈছে। গতিকে এই কপৌ ফুলকে মই আপোনালোকক বনাব শিকাম। প্ৰথমতে কি কৰিছোঁ, অৰ্গেনিক কাপোৰত এই কাগজত যিটো চিন লৈ লৈছোঁ, তেনেকৈ মই চিন লৈ পেলাই এতিয়া ভালকৈ আঁচ টানি ল'লোঁ। আপুনি নিজৰ ইচ্ছামতে কৰিব, সেইখনত মেৰিয়াই পেলাই কৰিব পাৰে। এতিয়া মই দুয়োফালে স্কুৱেৰ কৰি পেলাই চিন দি লৈছোঁ। আপুনি কাগজখন মেৰিয়াইও তেনেকৈও কৰিব পাৰে, খালি মই আপোনালোকক প্ৰচেছটো দেখুৱাইছোঁ। এতিয়া হৈ গৈছে এইখিনি। এতিয়া মই এনেকৈ ভাঁজ দি ল'লোঁ। ভাঁজ দি ল'লে আপোনাৰ সোনকাল হ'ব। গতিকে দুয়োফালে ভাঁজ দি পেলাই এতিয়া মই কাটি লৈছোঁ। দুয়োফালে স্কুৱেৰ হ'ব লাগিব খালি। এয়া হৈ গৈছে। এইটো মই এপাহি আপোনাক দেখুৱাই দিম কেনেকৈ কাটিম। আপোনাৰ ডায়েগনেলি পকাব নালাগে। মই পথালিকৈ আৰু থিয়কৈ স্কুৱেৰ কৰি পেলাই দেখিছে 2টা ভাঁজ দি ল'লোঁ। প্ৰথমতে এটা ভাঁজ, তাৰপিছত 2টা ভাঁজ। এই 2টা ভাঁজটো আমি এতিয়া কেঁচিৰে কাটি ল'ম। গোটেইখন কাপোৰ নাকাটো। এয়া দেখিছে অলপ কাটিম, তলৰ পৰা ওপৰলৈ অলপ কাটিম চাৰিওফালে। যিটো চিন আছিলে সেই চিনটোৰ ওপৰেদিয়ে এয়া কাটি লৈছোঁ। দেখিছে গোটেইটো কাটি দিয়া নাই, কিন্তু এয়া মাজৰখিনি ৰাখিছোঁ। এতিয়া এই পাহিটো আমি পাহিৰ আকাৰত শ্বেপ দিম। প্ৰথমতে দেখিছে আমি ৰাইট ছাইডে পকাই দিলোঁ। এতিয়া সেইটো তাৰ লগৰটো আমি লেফ্ট ছাইডে পকাই দিম। দুইটা যিটো ওচৰা ওচৰি পাহি একেফালে নহয়, 2টা অপজিট ছাইডত। এয়া দেখিছে ইফালে ৰাইট ছাইডে পকালোঁ। এতিয়া তাৰ লগৰটো মই লেফ্ট ছাইডে পকাই দিম। এয়া দেখিছে এটা সুন্দৰ পাহি হৈ গ'ল। এনেকৈয়ে আমি গোটেইবিলাক পাহি বনাই যাম। প্ৰথমতে মই 4.5 চেণ্টিমিটাৰটো বনালোঁ। আৰু এটা পাহি মই দেখুৱাই দিছোঁ আপোনালোকক সুবিধাৰ কাৰণে, যাতে আপোনালোকে নিজেও বনাব পাৰে। আৰু ইমান সুন্দৰ ধুনীয়াকৈ বনাই পেলাই যে সজাই থোৱা, মানুহে আহিলে সঁচা বুলিয়ে ভাবিব। মোৰো মাজে মাজে সঁচা যেনেই লাগে। এয়া চাওক, আকৌ এটা পাহি কাটি দেখুৱাই দিলোঁ। এতিয়া আপুনি আকৌ তেনেকৈ ভাঁজ দি ল'ব লাগিব। এয়া দেখিছে অপজিট। এতিয়া এইটো লেফ্ট ছাইডে কৰিলে, ইটো পাহি ৰাইট ছাইডে কৰিব, মানে 2টা অপজিট ডাইৰেকশ্যন। এতিয়া লেফ্ট ৰাইট।
অপজিট ডাইৰেকশ্যনত আপোনালোকে কৰিব। এতিয়া সুন্দৰ দুপাহী এপাহী হৈ গ'ল। এই দুপাহী মই দেখুৱালোঁ আপোনালোকক। এতিয়া মই সৰুটো অকণমান এনেকৈ দেখুৱাইছোঁ। আপুনি দুভাজ কৰিও এনেকৈ কাটিব পাৰে। মই দুটা নিয়মত দেখুৱাই দিছোঁ। এয়া দেখিছে, মই অলপ সৰহকৈ দেখুৱাইছোঁ। এইটো 3 চেণ্টিমিটাৰ, তাৰপিছতো 4 চেণ্টিমিটাৰ, তাৰপিছতো 4.5 চেণ্টিমিটাৰ। এনেকৈ আপুনি এটাৰ ওপৰত এটা গাঁঠি যাব লাগিব। মালা যেনেকৈ গাঁঠে তেনেকৈ গাঁঠি যাব লাগিব। তেতিয়া খুব সুন্দৰ এপাহ ফুল হ'ব। এয়া মই বহুতো পাত পাহি কাটি পেলাই বনাই থৈছোঁ। গতিকে এইখিনি এতিয়া মই আপোনাক কেনেকৈ ফুলপাহি বনাই সেইখিনি দেখুৱাম। প্ৰথমতে আমাক কি লাগিব? তাঁৰ এডাল লাগিব। এই তাঁৰবিলাক আমি যিকোনো আপোনাৰ দোকানত কিনিবলৈ পোৱা যায়। এয়া দেখিছে, মই ভালকৈ দেখুৱাই দিছোঁ। আৰু মই এটা ব্ৰাঞ্চ মানে গছৰ ডাল এটাত মই লগাই লৈছোঁ আঠা, তাতে লগাই দিছোঁ কপৌ ফুলপাহি আৰু পাতখিনি। এতিয়া দেখিছে, এইটো তাঁৰডাল মূৰটো মই পকাই ল'লোঁ যাতে পাহিখিনি ওলাই নাযায়। আপোনালোকে যিকোনো হাৰ্ডৱেৰ দোকানত পাব এনেকুৱা তাঁৰ কিনিবলৈ। এয়া প্ৰথমতে মই 3 চেণ্টিমিটাৰখিনি গোটেইখিনি ভৰাই ল'ম আৰু কেইটামান থ'ম। যিহেতু ওপৰটো সৰু হৈ যায় পাহিটো, তলত সৰু হৈ লাহে লাহে অকণমান ডাঙৰ হৈ, মাজত অকণমান ডাঙৰ হয় আৰু ওপৰৰ ফালে অলপ সৰু হয়। গতিকে তেনেকৈয়ে মই গাঁঠি গৈছোঁ। এয়া দেখিছে, 3 চেণ্টিমিটাৰখিনি গাঁঠি হৈ গ'ল মোৰ। এতিয়া তাৰ ওপৰত 4 চেণ্টিমিটাৰ আৰু 4.5 চেণ্টিমিটাৰ এই গোটেইখিনি মাৰ্কিং হ'ল। আৰু হাতেৰে ভালকৈ মিলাই দিব লাগিব পাহিখিনি, যাতে এটা ছাইডে নহয়। এতিয়া 4 চেণ্টিমিটাৰখিনি মই গাঁঠিছোঁ। মই বেলেগ বেলেগে থৈ গৈছোঁ, নহ'লে চব একেই হৈ যাব। এয়া দেখিছে, এটা সুন্দৰ পাহি মই বনাই দিলোঁ। দেখিছে কেনেকুৱা ধুনীয়া লাগিছে, সঁচা কপৌ ফুলৰ নিচিনা। মোৰো মাজে মাজে ভুল হয়, মই ৱালত আঁৰি থৈছোঁ হেঙিং কৰি পেলাই, কপৌ ফুল যেনেই লাগে মোৰ। এপাহ গাঁঠিলোঁ। এতিয়া নেক্সট এইপাহ গাঁঠিছোঁ। এয়া দেখিছে আপুনি, ক্ৰমান্বয়ে ডাঙৰ হৈ পেলাই এইফালে সৰু হৈ গৈছে। তেনেকৈ গাঁঠিলে আপোনাৰ সঁচা যেন লাগে। যদি একেই চাইজ হয় দেখিবলৈ ভাল নালাগে। গতিকে তলফালে সৰু হৈ অকণমান লাহেকৈ ডাঙৰ হৈ তাৰপিছত আকৌ ওপৰৰ ফালে অকণমান সৰু হয়। গতিকে মোৰ এতিয়া হৈ গ'ল দুইপাহি। এতিয়া মই পাতখিনি কাটিম। এয়া মই A4 যিটো বগা হোৱাইট কাগজ, সেইটো মই ভালকৈ 4 ভাঁজ কৰি পেলাই বনাই লৈছোঁ। আৰু এনেকুৱা আপোনালোকে চাৰ্ট পেপাৰো পোৱা যায় গ্ৰীণ, সেই গ্ৰীণ পেপাৰো আপোনালোকে বনাবলৈ, যদি নাই এনেকুৱা আপোনাৰ A4 কাগজৰ 4 ভাঁজ কৰি পেলাই মই 5.5 চেণ্টিমিটাৰমান হৈছে, সৰু হ'ব আচলতে। ইয়াতে আকৌ মিহিকৈ কাটি পেলাই পাতটোৰ শ্বেপত, আৰু আগফালে দেখিছে হাৰ্টৰ শ্বেপৰ নিচিনা থাকে। গতিকে তেনেকৈ মই পাতটো তেনেকৈ মই লৈ লৈছোঁ। লৈ পেলাই তেনেকৈ বনাই পেলাই চাওক মই কেনেকৈ কাটিছোঁ পাতটো। মাছটো হাৰ্টৰ নিচিনা হয় অকণমান। আপুনি কপৌ ফুলৰ পাতটো মন কৰিব তেনেকুৱাই। মোৰ ঘৰত আছিলে 19ডাল একেলগে বহাগ বিহুৰ সময়ত ফুলে। গতিকে কপৌ ফুলৰ লগত বহুত মোৰ সংযোগ আছে, কাৰণ আগতে নাচিছিলোঁ বিহু, তেতিয়া কপৌ ফুল, আমাৰ ঘৰৰ কপৌ ফুলে আমি মাৰিছিলোঁ খোপাত। এতিয়াতো আৰু কপৌ ফুল দেখিবলৈকে নাই। গতিকে মই ভাবিলোঁ, মই যিহেতু কপৌ ফুল বনাব শিকিছোঁ, গতিকে মই বহাগ বিহুৰ সময়তে আচলতে বনালোঁ। কিন্তু মই ভিডিঅ'টো দিয়াটো অকণমান দেৰি হৈছে, বহুতখিনি কাম থাকে আচলতে। সেইখিনি কাম কৰি দিওঁতে অকণমান দেৰি হ'ল। এতিয়া এই বগা পাহিটোতে মই আপোনাৰ গ্ৰীণ কালাৰটো লৈছোঁ। আপুনি যিকোনো গ্ৰীণ কালাৰ ল'ব পাৰে, ডাঠ গ্ৰীণো ল'ব পাৰে, অলপ পাতল গ্ৰীণো ল'ব পাৰে, আপোনাৰ নিজৰ ইচ্ছামতে ল'ব। খালি অকণমান মই মিহি কৰি দিছোঁ, পাতটো অকণমান মিহি আৰু দীঘলো থাকে, সেই হিচাপে মই কাটি লৈছোঁ। এতিয়া মই ৰং কৰি ল'ম গ্ৰীণ কালাৰ। আপুনি দুইটা ছাইডে ৰং কৰিব। দুইটা ছাইডে ৰং কৰিলে আপোনাৰ যেন পাতটো সঁচা তেনেকুৱা যেন লাগিব। এতিয়া গোটেইখিনি মই অকণমান কৰি দেখুৱাইছোঁ, গোটেইখিনি কৰি দিম। এয়া হৈ গ'ল মোৰ কপৌ ফুল। দেখিছে বৰ সুন্দৰকৈ আঁৰি থৈছোঁ বহাগ বিহুৰ দিনাখন।
এই পাতখিনিও সুন্দৰকৈ লগাই দিছোঁ। এটা মানে ডালত লগাই দিছোঁ যাতে সঁচা কপৌ ফুল যেন লাগক। গতিকে দেখাত খুব সুন্দৰ কপৌ ফুল এপাহি যেনে লাগিছে। আৰু এনেকৈ যদি আপুনি ৱালত দুৱাৰত এনেকৈ আঁৰি থয় সঁচাকৈয়ে ভাল লাগিব, সঁচা কপৌ ফুল নহ'লেও। গতিকে মই আশা কৰোঁ আপোনালোকে বনাব এনেকৈ। আৰু মোক জনাব আপোনালোকে বনাব পাৰিছেনে নাই, তেতিয়াহে মই গম পাম। যদি নোৱাৰে মই আকৌ আপোনালোকক শিকাই দিম ভালকৈ। গতিকে মোৰ ভিডিঅ'টো ভালকৈ চাব। গোটেই ভিডিঅ'টো চালে আপোনালোকে ধুনীয়াকৈ গম পাব। আৰু দেখোন জাপিৰ লগত কিমান সুন্দৰ লাগিছে। আপুনি বিভিন্ন ঠাইত থৈ পেলাই এনেকৈ আপুনি সজাই থ'ব পাৰে। দুৱাৰ মুখতো সজাব পাৰে বা ড্ৰয়িং ৰুমত সজাই থ'ব পাৰে। খুব ভাল লাগে দেখি। মই এতিয়া সজাই থৈছোঁ, মোৰ সজাই চাই পেলাই খুব ভাল লাগে। গতিকে দেখিছেনে ইমান সঁচা সঁচা যেন লাগিছে। কাগজৰে বনালে আচলতে ইমান সঁচা সঁচা যেন নালাগে, কিন্তু এই কাপোৰৰে বনাইছোঁ কাৰণে একদম মানে সঁচা সঁচা যেন লাগিছে। গতিকে আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাব আৰু ভাল পাব। মোৰ চেনেল চিনু সমাজ ক্ৰিয়েশ্যনক আপোনালোকে লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব বুলি আশা কৰিলোঁ। আকৌ ভিডিঅ' লৈ আহিম। আচলতে মোৰ দেৰি হৈছে, বহুত কাম থাকে। গতিকে বিহুৰ দিনাখনেই মই বিহু কাপোৰ পিন্ধি নাচিছিলোঁ আৰু ফটো উঠিছিলোঁ, ভিডিঅ'ও কৰিছিলোঁ। গতিকে এয়া দেখিছে মই সুন্দৰকৈ সজাই পেলাই মই নিজেই জাপিৰ ওচৰত উঠিছোঁ ফটো। গতিকে আজিলৈ আহিছোঁ, আকৌ পুনৰ ভিডিঅ' লৈ আহিম বুলি আশা কৰিছোঁ। বাই বাই, থেংক ইউ।